নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ শুকান মাছ খাই ভাল পোৱাসকলৰ বাবে এটা স্পেচিয়েল ৰেচিপি। আলু আৰু বেঙেনাৰে বনোৱা শুকান মাছৰ তৰকাৰী। বহুত বেছি জুতি লগা, এবাৰ খালে আপোনালোকে বাৰে বাৰে খাবৰ মন কৰিব। আৰু যিবোৰে শুকান মাছ খাই সিমান ভাল নাপায়, এবাৰ যদি এই তৰকাৰীখন খাই পায় আপোনালোকে বাৰে বাৰে কিন্তু খাবৰ মন কৰিব। আশা ৰাখিছোঁ ৰেচিপিটো চাই ভাল পাব বুলি, গতিকে লাইক এটা নিশ্চয় দিব আৰু নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো ৰেচিপিটো যাতে শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰে। যিবোৰ দৰ্শক প্ৰথমবাৰলৈকে আজি মোৰ চেনেলত আহিছে, এইদৰে সুস্বাদু ৰেচিপিবোৰ সদায় চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰতে থকা বেল আইকনটো দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে সোনকালে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে যোগাৰখিনি ফটাফট চাই লওঁ আৰু বনোৱা আৰম্ভ কৰোঁ আজিৰ সুস্বাদু ৰেচিপি শুকান মাছৰ তৰকাৰী। প্ৰিয় দৰ্শক, শুকান মাছৰ তৰকাৰী বনাবৰ কাৰণে মই 7টা বামলা মাছ লৈছোঁ। বম্বে ডাক বুলি কয় ইংলিছত ইয়াক। এয়া মাছখিনি মই চাফা কৰা প্ৰচেছটো আপোনালোকক দেখাই দিছোঁ ওচৰৰ পৰা। এয়া মূৰৰ ছাইডটো পেলাই দিছোঁ, ফিচাখনো এইদৰে পেলাই দিব লাগিব কাটি পেলাই। আৰু মাছৰ গাটো ভালদৰে চাফা কৰি ল'ম। মই দেখুৱাৰ দৰে কামটো কৰিব আপোনালোকে, যাতে ভালদৰে মাছটো চাফা হৈ যায়। আৰু কটাৰীখনেৰে অকণমান গাটো ৰুকি দিম, যাতে কিবা লেতেৰা থাকিলে চাফা হৈ যায়। এইদৰে কৰিব। এতিয়া মাছটো টুকুৰা কৰি ল'ম। এটা মাছৰ মই 3 টুকুৰা কৰিছোঁ। এইদৰে গোটেইকেইটা মাছ চাফা কৰি টুকুৰাবোৰ কৰি ল'ম। মাছখিনি ৰেডি কৰি ৰাখিলোঁ। আগগোৰখিনি পেলাই দিছোঁ। এতিয়া এটা চচপেনত এটা বাতিৰে এবাতি পানী গৰম কৰি লৈছোঁ। আধা চামুচ নিমখ দিছোঁ পানীখিনিত। পানীখিনি গৰম হোৱাৰ পিছত গেছ বন্ধ কৰি থলোঁ। ঠাণ্ডা পানীৰে মাছখিনি 2-3বাৰ ধুই ল'লোঁ। আৰু এতিয়া ইয়াতে গৰম পানীত মাছখিনি তিয়াই থৈ দিম 15-20 মিনিটৰ কাৰণে। এতিয়া গেছত কেৰাহীখন বহাই দিলোঁ। ইয়াতে 4 চামুচ তেল মই যোগ কৰিছোঁ। সৰু চামুচেৰে লৈছোঁ তেল, টিস্পুনেৰে। তেলখিনি গৰম হয় এতিয়া এয়া চাওক, মাছখিনি 15-20 মিনিট সময় গৰম পানীত মই তিয়াই থৈ দিছিলোঁ। এতিয়া পানীৰ পৰা ওলাই আনি মাছখিনি ভাজি ল'ম। তেলখিনি গৰম হৈছে, মাছখিনি ইয়াতে যোগ কৰি দিছোঁ। মিডিয়াম টু ল' ফ্লেমত মাছখিনি প্ৰায় 5 মিনিট সময় মই ভালদৰে ভাজি ল'ম, অকণমান ক্ৰিস্পিনেছ অহালৈকে। সোৱাদমতে নিমখ দিছোঁ আৰু হালধিও দি দিম। ভালদৰে মিলাই এইখিনি ভাজি থাকিম। গেছৰ ফ্লেমটো মিডিয়াম টু ল'ত ৰাখিয়ে কামটো কৰিব লাগিব, নহ'লে পটককৈ জ্বলি যোৱাৰ চান্স থাকে। মাছখিনি ভাজি থকা বাকীখিনি যোগাৰ দেখাই লৈছোঁ। 3টা বেঙেনা এইদৰে দুখৰ কৰি কাটি লৈছোঁ। 3টা আলু দুখৰকৈ কাটি ৰেডি কৰি ৰাখিছোঁ। আলু আৰু বেঙেনাৰে মাছৰ আজি এই শুকান মাছৰ তৰকাৰীখন বনাম। 2টা মিডিয়াম আকাৰৰ পিঁয়াজ মিহি মিহিকৈ দীঘলকৈ কাটি লৈছোঁ। এটা ডাঙৰ বিলাহীও এইদৰে দীঘলকৈ কাটি ৰেডি কৰি ৰাখিছোঁ। এয়া মাছখিনি আপোনালোকে দেখিছেনে, সুন্দৰভাৱে ৰঙচুৱা হৈ পৰিছে, ক্ৰিস্পি হৈছে। মাছখিনি 5 মিনিট হোৱাৰ লগে লগে প্লেট এখনত থৈ দিলোঁ। তেলখিনি গৰমে হৈ আছে। ইয়াতে প্ৰথমতে পিঁয়াজখিনি দি দিছোঁ। মিডিয়াম টু ল' ফ্লেমত ৰাখি পিঁয়াজখিনি ৰঙচুৱা হোৱালৈ ভালদৰে ভাজি ল'ম। পিঁয়াজখিনি ভাজি থাকোঁতে আদা আৰু নহৰু বটাৰ পেষ্টটো ইয়াতে দি দিছোঁ। ভালদৰে মিলাই দিম। আদা নহৰুৰ পেষ্টটোৰ পৰা কেঁচা ভাৱটো যোৱালৈ ভালদৰে ভাজি থাকিম একেলগে গোটেইখিনি। এয়া পিঁয়াজখিনি ৰঙচুৱা হৈছে। এতিয়া ইয়াতে বিলাহীখিনি যোগ কৰি দিছোঁ। বিলাহীখিনি দিও একেলগে ভালদৰে মিলাই থাকিম আৰু ভাজি থাকিম। এতিয়া জোখমতে নিমখ দি দিছোঁ। আধা চামুচ হালধি, আধা চামুচ শুকান জলকীয়াৰ গুড়ি, আধা চামুচ জিৰাৰ গুড়ি, আধা চামুচ ধনিয়াৰ গুড়ি, সৰু চামুচেৰে দিছোঁ মই গোটেইবোৰ। মছলাখিনি ভালদৰে মিলাই দিম আৰু ঢাকন দি পেলাই বিলাহীখিনি যাতে ভালকৈ সিজি যায় 2 মিনিটৰ কাৰণে ঢাকন দি এইখিনি সিজিবলৈ থলোঁ। 2 মিনিট পিছত আপোনালোকক দেখাই দিছোঁ। খুব সুন্দৰভাৱে বিলাহীখিনি সিজি গৈছে, গলি যোৱাৰ নিচিনা হৈছে। এতিয়া ইয়াতে কাটি থোৱা বেঙেনা আৰু আলুৰ টুকুৰাবোৰ যোগ কৰি দিছোঁ। ভালদৰে মিলাই দিম। প্ৰিয় দৰ্শক, ভিডিঅ'টো যদি এতিয়ালৈকে চাই আছে, লাইক এটা কৰিবলৈ নাপাহৰে যেন এবাৰ মনত পেলাই দিলোঁ আপোনালোকক। গোটেইখিনি ভালদৰে মিলাই দিছোঁ আৰু এতিয়া ঢাকন মাৰি
প্ৰায় 5 পৰা 8 মিনিট সময় এইখিনি সিজিবলৈ থৈছোঁ গেছৰ ফ্লেমটো সিমত থব লাগিব এয়া 8 মিনিট হৈ গ'ল আলু আৰু বেঙেনা ভালদৰে সিজি আহিছে বেঙেনা প্ৰায় সিজিয়ে গৈছে আলুখিনি সিজিবৰ কাৰণে আৰু অকমান টাইম আছে পুনৰবাৰ 5 মিনিটৰ কাৰণে ঢাকন মাৰি এইখিনি সিজিবলৈ থলো গেছৰ ফ্লেমটো একেবাৰে কমতে ৰাখিছো মই এতিয়া আপোনালোকে চাব পাৰিছে আলু বেঙেনা ভালদৰে সিজি আহিছে এইখিনি সময়তে ভাজি থোৱা শুকান মাছৰ টুকুৰাবোৰ ইয়াতে মই যোগ কৰি দিম ভালদৰে মিলাই দিম প্ৰিয় দৰ্শক এই তৰকাৰীখন এবাৰ যদি আপোনালোকে বনাই খাই বাৰে বাৰে খাবৰ মন কৰিব ইমান টেষ্টি হয় খুব বঢ়িয়া হৈ আহিছে এতিয়া ঢাকন মাৰি পুনৰ 5 মিনিটৰ কাৰণে এইখিনি ভালদৰে সিজাই ললো 5 মিনিট পিছত ঢাকন খুলি আপোনালোকক দেখাইছো এয়া চাও সুন্দৰভাৱে বেঙেনা সিজি গৈছে আলুও সিজি গৈছে এপিস আলু মই ভাঙি চাও এয়া চাও সুন্দৰভাৱে আলুও সিজিছে ৰেডি হৈ গৈছে বেঙেনা আলুৰে বনোৱা শুকান মাছৰ তৰকাৰী আধা চামুচ গৰম মছলা ইয়াতে যোগ কৰি দিছো ভালদৰে মিলাই দিম গৰম মছলা দিলে ইয়াৰ ফ্লেভাৰটো আৰু টেষ্টটো বৰ বঢ়িয়া হয় আৰু মিহি মিহিকৈ কাটি থোৱা ধনিয়া পাত কেইটামানো ইয়াতে ছটিয়াই দিম ভালদৰে মিলাই দিম ভাজিখন একেবাৰে ৰেডি হৈ গৈছে এতিয়া গ্যাস বন্ধ কৰি দিলো আৰু ঢাকন মাৰি ইয়াক 5 পৰা 10 মিনিট সময় থৈ দিলে হৈ গ'ল গৰম মছলা আৰু ধনিয়াৰ ফ্লেভাৰটো যাতে খুব ভালদৰে মিলি যায় এয়া 10 মিনিট পিছত ঢাকন খুলি মই আপোনালোকৰ সন্মুখত গৰমে এয়া শুকান মাছৰ তৰকাৰীখন বনাই আপোনালোকৰ সন্মুখত পৰিবেশন কৰি দেখালো এয়া চাওক প্ৰিয় দৰ্শক বৰ সুন্দৰ হৈছে যিমান সুন্দৰ দেখাত হৈছে তাতকৈ বহুত বেছি ইয়াৰ টেষ্ট হৈছে গৰমে দাইল ভাতৰ লগত এই তৰকাৰী থাকিলে আৰু আপোনালোকক একোৱে নালাগিব ইমান টেষ্টি লাগিব মই আশা ৰাখিছো আজিৰ ৰেচিপিটো চাই অতি সোনকালে শুকান মাছ আপোনালোকে বনাই খাব আৰু খাই কেনেকুৱা পালে কমেন্ট এটা কৰি জানিবলৈ দিবলৈ যাতে একেবাৰে নাপাহৰে ৰেচিপিটো ভাল পাইছে যদি লাইক এটা নিশ্চয় দিব আৰু নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো ৰেচিপিটো যাতে শ্বেয়াৰ নিশ্চয় কৰে আহিছো তেনেহলে আজিলৈ পুনৰ লগ পাম অতি সোনকালে ধন্যবাদ